নমস্কাৰ পোশাক ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ কটন চিল্ক হেণ্ডলুমৰ মেখেলা চাদৰ। মাত্ৰ ল'ব পাৰিব 1380 টকাত, 1380 ৰুপিজত ল'ব পাৰিব। এইখন চাদৰ হয়, চাব পাৰে, নেভি ব্লু কালাৰত আছে, ৰঙা সূতা ফুলেৰে কাম কৰা হৈছে। এইখন চাওক, এইখন আপোনাৰ চাদৰ হয়, বুটাবোৰ ডাঙৰ ডাঙৰকৈ আছে, গোটেই গাতে থাকিব, আৰু এইটো আপোনাৰ চাদৰৰ আচলটো আহিব। কালাৰ কম্বিনেশ্যনটো চাব পাৰে, খুবেই ধুনীয়া হয় কাপোৰযোৰৰ। এইখন আপোনাৰ চাদৰ হয়, আৰু এইখন থাকিব আপোনাৰ মেখেলা। মেখেলাৰ কামটো চাব পাৰে, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, ছটাকৈ চাদৰৰ কাৰণে ছাইড পাৰি থাকিব। আৰু ব্লাউজ পিছৰ হাতত আপোনাৰ চিম্পুলকৈ পাৰি এটা আহিব, এইটো ব্লাউজ পিছৰ হাতত পাৰিটো থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1380 টকাত, 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ হোৱাইটত আছে, ক'লা সূতা ফুলেৰে কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰিব, এইখন আপোনাৰ চাদৰ হয়, বুটাবোৰ ডাঙৰ ডাঙৰকৈ আছে, গোটেই গাতে থাকিব, এইটো আপোনাৰ চাদৰৰ আচলটোত হেভিকৈ কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰে, এইখন আপোনাৰ চাদৰ আহিব, হোৱাইটৰ ওপৰত ক'লা সূতাৰে কাম কৰিছে। আৰু এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু মেখেলাবোৰ আহল বহল হয়, পিন্ধিবলৈ সুবিধা হ'ব, পিন্ধি ভাল পাব। এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, ছটাকৈ পাৰি থাকিব চাদৰৰ কেনে। আৰু ব্লাউজ পিছৰ হাতত আপোনাৰ চিম্পুলকৈ পাৰি এটা আহিব, এইটো ব্লাউজ পিছৰ হাতত পাৰি এটা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1380 টকাত, 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ ব্লু কালাৰত আছে, ঘিচা সূতা ফুলেৰে কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰিব, কালাৰ কম্বিনেশ্যনটো চাব পাৰে, ইউনিক হয় আপোনাৰ। এইটো চাওক, বুটাবোৰ আপোনাৰ ডাঙৰ ডাঙৰকৈ আছে, গোটেই গাতে থাকিব, এইটো আপোনাৰ চাদৰৰ আচলটো আহিব। এইখন চাদৰ হয়, চাব পাৰে, এইখন আপোনাৰ চাদৰ আহিব। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, চাদৰৰ কাৰণে ছটাকৈ পাৰি থাকিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি। আৰু ব্লাউজ পিছৰ কাৰণে হাতত আপোনাৰ চিম্পুলকৈ পাৰি এটা থাকিব, এইটো ব্লাউজ পিছৰ হাতত পাৰিটো আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1380 টকাত, 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ ৱাইন কালাৰত আছে, হোৱাইট সূতা ফুলেৰে কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰিব, এইখন চাওক, এইখন আপোনাৰ চাদৰ হয়, হোৱাইট সূতা ফুলেৰে কাম কৰা হৈছে, ৱাইন কালাৰত। কালাৰ কম্বিনেশ্যনটো চাব পাৰে, খুবেই ধুনীয়া হয়, এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব। এইখন চাদৰ হয়, চাব পাৰে, চাওক, এইখন আপোনাৰ চাদৰ আহিব। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰিব, এইখন মেখেলা থাকিব, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, ছটাকৈ চাদৰৰ কাৰণে ছাইড পাৰি দিয়া হৈছে। আৰু ব্লাউজ পিছৰ কাৰণে আপোনাৰ হাতত চিম্পুলকৈ পাৰি এটা আহিব, এইটো ব্লাউজ পিছৰ হাতত পাৰিটো থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1380 টকাত, 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ কিয় ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ পোনপ্ৰথমে চাব পাৰিব। আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুকত হ'লে ফ'ল' কৰিব নাপাহৰিব। এইখন চাদৰ হয়, আৰু এইখন থাকিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন আপোনাৰ মেখেলা আহিব, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, চাদৰৰ পাৰিবোৰ ডাঙৰ ডাঙৰকৈ আছে, এইবোৰ আপোনাৰ চাদৰৰ ছাইড পাৰি থাকিব, ছটাকৈ পাৰি থাকিব। আৰু ব্লাউজ পিছৰ হাতত আপোনাৰ তিনিটাকৈ পাৰি দিয়া হৈছে সৰু সৰুকৈ, এইটো ব্লাউজ পিছৰ হাতত পাৰিটো আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1380 টকাত, 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ মেৰুন কালাৰত আছে, চি গ্ৰীণ সূতা ফুলেৰে কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰিব। আৰু ভিডিঅ'টোৰ মাজতে আপোনালোকক কথা এটা জনাই দিব বিচাৰিছোঁ, সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে, ৰাতিপুৱা 10টাৰ পৰা ৰাতি 8:30 বজালৈ খোলা থাকে। ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী আউটলেট 7 দিনে খোলা থাকে। আপোনালোকে আমাৰ দোকানত আহি কিনে আমাৰ কালেকশ্যনবোৰ চাব পাৰে, খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইচতে ল'ব পাৰিব। আৰু যিহেতু পোশাকত এতিয়া স্পেচিয়েল ডিছকাউণ্ট দিয়া হৈ আছে, আপোনালোকে প্ৰত্যেকযোৰ কাপোৰে অফাৰ প্ৰাইচত ল'ব পাৰিব, অনলাইনত ল'ব পাৰে নহয়তোবা দোকানত আহি কিনে ল'ব পাৰিব, প্ৰত্যেকযোৰ কাপোৰে আপোনালোকে অফাৰ প্ৰাইচত ল'ব পাৰিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1380 টকাত, 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ চি গ্ৰীণ কালাৰ আছে, মেৰুন কালাৰ সূতা ফুলেৰে কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰিব, কম্বিনেশ্যনটো চাব পাৰে, খুবেই ধুনীয়া হয়, বুটাবোৰ ডাঙৰ ডাঙৰকৈ আছে, গোটেই গাতে থাকিব, আৰু এইটো আপোনাৰ চাদৰৰ আচলটো আহিব। এইখন চাদৰ হয়, চাব পাৰে, এইখন আপোনাৰ চাদৰ আহিব। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব, এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব।
আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি চাদৰৰ কেনে ছটা পাৰি দিয়া হৈছে আৰু ব্লাউজ পিছৰ হাতত আপোনাৰ চিম্পুলকৈ পাৰি এটা আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1380 টকাত 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব আৰু যদি কাপোৰবিলাক আপোনালোকৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে আমাৰ স্ক্ৰীনত হোৱাটছআপ নম্বৰ দুটা দিয়া হৈছে সেই নাম্বাৰটোত কণ্টেক্ট কৰিলে আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব বুকিং কৰা ফোন নম্বৰ দুটা মই জনাই দিছোঁ এটা নম্বৰ হৈছে আপোনাৰ 8403969782 আৰু এটা নম্বৰ হৈছে আপোনাৰ 9085077458 এই দুটা নম্বৰত কণ্টেক্ট কৰিলে আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব গুৱাহাটীত হ'লে কেছ অন ডেলিভাৰী ল'ব পাৰিব অসমৰ ভিতৰত হ'লে শ্বিপিংটো ফ্ৰী আহিব অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব কিন্তু উইদাউট পে'মেণ্টত আপোনালোকৰ বুকিংটো কনফাৰ্ম নহ'ব পে'মেণ্ট কৰিলেহে বুকিংটো কনফাৰ্ম হ'ব আমি আমাৰ একাউণ্ট ডিটেইলছটো দি দিম তাতে পে'মেণ্ট কৰি কাপোৰযোৰ ল'ব পাৰিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1380 টকাত 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ মেহেন্দি গ্ৰীণ কালাৰত আছে ৰাণী পিংক সূতা ফুলেৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰিব এইখন আপোনাৰ চাদৰ হয় কালাৰ কম্বিনেশ্যনটো চাব পাৰে খুবেই ধুনীয়া হয় আৰু কাপোৰযোৰ ৰেডি কৰি পিন্ধিলে খুবেই ধুনীয়া লাগিব এইখন চাদৰ হয় চাব পাৰে এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা হয় আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি চাদৰৰ কাৰণে ছটা পাৰি দিয়া হৈছে আৰু ব্লাউজ পিছৰ হাতত চিম্পুলকৈ পাৰি এটা আহিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1380 টকাত 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ লাইট ব্লু কালাৰত আছে মেৰুন কালাৰৰ সূতা ফুলেৰে কাম কৰা হৈছে আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দি আছোঁ পোশাক GNB ৰোড গুৱাহাটী ক্লাব আমবাৰী বুঢ়া মছজিদ কমপ্লেক্স অপজিট উইণ্ডৰ হস্পিটেল আৰু জাগৰণ আৰু গুৱাহাটীতে আমাৰ আৰু এঠাইত ব্ৰাঞ্চ আছে তাৰ এড্ৰেছটো কৈ দিছোঁ ফেঞ্চি বজাৰত আছে SRCB ৰোড ফল মাৰ্কেটৰ ওচৰত নিউ মাৰ্কেটৰ অপজিটত পোশাক বুলি আছে তাতো আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰে খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু লগতে তাৰে ফোন নম্বৰটোও কৈ দিছোঁ 7099399008 এই নম্বৰটোত কণ্টেক্ট কৰিলে আপোনালোকে তাৰে এড্ৰেছটো ল'বলৈ সুবিধা হ'ব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1380 টকাত 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ চি গ্ৰীণ কালাৰত আছে ৰঙা সূতা ফুলেৰে কাম কৰা হৈছে এইখন কালাৰ কম্বিনেশ্যনটো চাব পাৰে অলপ কালাৰটো ডুৱেল টোন কালাৰ হয় অলপ শ্বাইনিং কৰে চাব পাৰে এইখন আপোনাৰ চাদৰ হয় চাব পাৰে বুটাবোৰ খুব ডাঙৰ ডাঙৰকৈ আৰু খুব ঘন ঘনকৈ দিয়া আছে গোটেই গাতে থাকিব এইটো আপোনাৰ চাদৰৰ আচলটো আহিব এইখন চাদৰ হৈ চাব পাৰে এইখন আপোনাৰ চাদৰ হয় আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব মেখেলাখনৰ কামটো হেভিকৈ আছে চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো হেভিকৈ আছে আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি ছটাকৈ চাদৰৰ কাৰণে পাৰি থাকিব আৰু ব্লাউজ পিছৰ হাতত পাৰি এটা আহিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1380 টকাত 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ আপোনাৰ হোৱাইটত আছে মেৰুন ফুটা ফুলেৰে কাম কৰা হৈছে আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰি দিব লাগে যেনেকুৱা ধৰক চাদৰত চাইড পাৰি দহি বটা মেখেলাত ফল্চ লগোৱা আৰু আমাৰ ইয়াতে ডিজাইনৰ ব্লাউজ লেহেঙ্গা কুৰ্তিবোৰ চিলোৱা হয় আপোনালোকে চিলাব পাৰিব অনলাইন মেজাৰমেণ্ট দি কেনেও চিলাব পাৰিব নহয়তোবা দোকানত আহি মেজাৰমেণ্ট দি কেনেও চিলাব পাৰিব খুবেই ধুনীয়া ধুনীয়া ডিজাইনাৰ ব্লাউজ লেহেঙ্গা কুৰ্তিবোৰ চিলোৱা হয় চিলাব পাৰিব আৰু যিসকল ব্যৱসায় কৰে নিজৰ ব্যৱসায়ৰ বাবে আমাক যোগাযোগ কৰিব পাৰে আমাৰ ফোন নম্বৰ দুটা স্ক্ৰীণত দিয়াই হৈছে সেই নম্বৰটোত কণ্টেক্ট কৰিলে হ'ল আমাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু নিজৰ ব্যৱসায়ৰ বাবে দুই ঠাইৰ পৰা ক্ৰয় কৰিব পাৰিব ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী দুই ঠাইৰ পৰা ক্ৰয় কৰিব পাৰিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1380 টকাত 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ চি গ্ৰীণ কালাৰত আছে ঘিচা সূতা ফুলেৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰিব অলপ কালাৰটো শ্বাইনিং কৰে ডুৱেল টোন কালাৰ হয় চাব পাৰে বুটাবোৰ আপোনাৰ ঘন ঘনকৈ আছে গোটেই গাতে থাকিব আৰু এইটো আপোনাৰ চাদৰৰ আচলটো আহিব এইখন চাদৰ হয় চাদৰৰ কামটো চাব পাৰে কালাৰ কম্বিনেশ্যনটো চাব পাৰে খুবেই ধুনীয়া ইউনিক হয় আপোনাৰ আৰু এইখন থাকিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি এইবোৰ চাদৰৰ কাৰণে চাইড পাৰি থাকিব ছটাকৈ পাৰি থাকিব চাদৰৰ কাৰণে আৰু ব্লাউজ পিছৰ হাতত চিম্পুলকৈ পাৰি এটা আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1380 টকাত 1380 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব ধন্যবাদ